পৃষ্ঠা ন, পাঠ দুই, জীৱ আৰু পৰিৱেশ। আমাৰ চাৰিওফালে থকা বায়ু, পানী, মাটি, সূৰ্যৰ তাপ, পোহৰ, উদ্ভিদ আৰু প্ৰাণী, এই সকলো লগ হৈ প্ৰাকৃতিক পৰিৱেশ গঠিত হৈছে। এই সকলোবোৰেই হৈছে পৰিৱেশৰ একো একোটা উপাদান। এই উপাদানবোৰৰ ভিতৰত বায়ু, পানী, মাটি, সূৰ্যৰ তাপ, পোহৰ আদি হৈছে অজৈৱিক উপাদান। আনহাতে উদ্ভিদ, প্ৰাণী, চৰাই চিৰিকটি, অনুজীৱ আদি হৈছে পৰিৱেশৰ জৈৱিক উপাদান। আমাৰ পৰিৱেশ নিয়াৰিকৈ চলিবলৈ প্ৰত্যেকবিধ জৈৱিক আৰু অজৈৱিক উপাদানৰ নিজা ভূমিকা আছে। সেউজীয়া উদ্ভিদৰ পাতত থকা হৰিত কণাই সৌৰশক্তি আহৰণ কৰিব পাৰে। উদ্ভিদে বায়ুৰ পৰা কাৰ্বন ডাই অক্সাইড আৰু শিপাই মাটিৰ পৰা পানী শোষণ কৰি লয়। হৰিত কণাই আহৰণ কৰা সৌৰশক্তিৰ সহায়ত কাৰ্বন ডাই অক্সাইড আৰু পানীৰ মাজত বিক্ৰিয়া ঘটি উদ্ভিদৰ পাতত খাদ্য প্ৰস্তুত হয়। পাতে খাদ্য প্ৰস্তুত কৰা এই প্ৰক্ৰিয়াটো হৈছে সালোক সংশ্লেষণ। নিজৰ আহাৰ নিজে তৈয়াৰ কৰি ল'ব পাৰে বাবে উদ্ভিদবোৰ হৈছে উৎপাদক। উদ্ভিদে খাদ্য প্ৰস্তুত কৰোঁতে পৰিৱেশৰ জৈৱিক উপাদান যেনে বায়ু, পানী আৰু সৌৰশক্তি ব্যৱহাৰ কৰে। এই দফাটোৰ সোঁফালে সালোক সংশ্লেষণ প্ৰক্ৰিয়াৰ এক ছবি দিয়া হৈছে। ছবিত এজোপা গছৰ পাত দেখা গৈছে। সূৰ্যৰ ৰশ্মি আহি পাতত পৰিছে। উদ্ভিদে খাদ্য প্ৰস্তুত কৰিবৰ বাবে বায়ু, পানী আৰু সৌৰশক্তিৰ ওপৰত নিৰ্ভৰ কৰে। উদ্ভিদে খাদ্য প্ৰস্তুতকৰণ প্ৰক্ৰিয়াত উৎপন্ন হোৱা অক্সিজেন বায়ুমণ্ডললৈ এৰি দিয়ে। এনেদৰে একোটা পৰিৱেশত থাকি জৈৱিক আৰু অজৈৱিক উপাদানসমূহে পৰস্পৰ নিৰ্ভৰশীল হৈ দ্ৰব্যৰ আদান প্ৰদান কৰাৰ ফলত এটা পৰিস্থিতিতন্ত্ৰ গঠন হয়। জৈৱিক আৰু অজৈৱিক উপাদানসমূহৰ পৰস্পৰ নিৰ্ভৰশীলতাৰ ফলত পৰিস্থিতিতন্ত্ৰ গঠন হয়। এই দফাটোৰ বাওঁফালে এখন খাদ্য শৃংখলৰ ছবি দিয়া হৈছে। ছবিখনত ঘাঁহ, ফৰিং, ভেকুলী, সাপ, হেন চৰাই আদি দেখা গৈছে। আৰু এইবোৰৰ মাজত থকা পৰস্পৰৰ নিৰ্ভৰশীলতাৰ সম্পৰ্ক কিছুমান কাঁৰ চিনেৰে দেখুওৱা হৈছে। জীৱবিলাকৰ ইটোৱে সিটোক খাদ্য হিচাপে গ্ৰহণ কৰে। উদাহৰণস্বৰূপে ঘাঁহক ফৰিঙে খায়, ফৰিঙক ভেকুলীয়ে খায়, ভেকুলীক সাপে খায়, সাপক হেনচৰাইয়ে খায়। এনেদৰে জীৱসমূহক শৃংখলিতভাৱে সজাব পাৰি। কাষৰ ছবিখনলৈ মন কৰা, এনেদৰে খাদ্যৰ বাবে ইটোৱে সিটোৰ ওপৰত নিৰ্ভৰ কৰি খাদ্য শৃংখল গঠন কৰে। পৃষ্ঠা দহ। খাদ্য শৃংখলৰ আৰম্ভণিতে সদায় উদ্ভিদ থাকে। উদ্ভিদক তৃণভোজী প্ৰাণীয়ে খায় বাবে উদ্ভিদৰ পিছত সদায় তৃণভোজী প্ৰাণী থাকে। তৃণভোজী প্ৰাণীক মাংসভোজী প্ৰাণীয়ে খায় বাবে খাদ্য শৃংখলটোত তৃণভোজী প্ৰাণীৰ পিছতে মাংসভোজী প্ৰাণী থাকে। এই প্ৰক্ৰিয়াটো হৈছে সচৰাচৰ ঘটি থকা এটা প্ৰাকৃতিক ঘটনা। সকলোবোৰ প্ৰাণীয়ে প্ৰত্যক্ষ বা পৰোক্ষভাৱে জীয়াই থাকিবলৈ উদ্ভিদৰ পৰা খাদ্য পায়। প্ৰাণীয়ে উদ্ভিদক খাদ্য হিচাপে গ্ৰহণ কৰে বাবে প্ৰাণীবোৰ হৈছে উপভোক্তা।
কিছুমান প্ৰাণীয়ে প্ৰত্যক্ষভাৱে সেউজীয়া উদ্ভিদৰ পৰা খাদ্য আহৰণ কৰে। এনেবোৰ প্ৰাণী হৈছে প্ৰাথমিক উপভোক্তা, যেনে গৰু, মহ, ছাগলী, হৰিণা, শহাপহু আদি। আকৌ কিছুমান প্ৰাণীয়ে প্ৰাথমিক উপভোক্তাক খাদ্য হিচাপে গ্ৰহণ কৰি জীয়াই থাকে। সেইবোৰ হৈছে গৌণ উপভোক্তা বা দ্বিতীয় শ্ৰেণীৰ উপভোক্তা। এই প্ৰাণীবোৰে পৰোক্ষভাৱে উদ্ভিদক খাদ্য হিচাপে গ্ৰহণ কৰে, অৰ্থাৎ তৃণভোজী প্ৰাণীবোৰ খায়, যেনে বাঘ, সিংহ, শিয়াল আদি মাংসভোজী প্ৰাণী। আন কিছুমান প্ৰাণীয়ে উৎপাদক আৰু উপভোক্তা দুয়োকে, অৰ্থাৎ উদ্ভিদৰ বিভিন্ন অংশ আৰু তৃণভোজী প্ৰাণী দুয়োবিধকে খায়। এইবোৰ হৈছে সৰ্বভোজী প্ৰাণী, যেনে মানুহ, গাহৰি, কাউৰী আদি। এইদৰে সকলো জীৱই খাদ্য শৃংখলত এটা নিৰ্দিষ্ট স্থান অধিকাৰ কৰে। আমাৰ পৰিৱেশত নানা ধৰণৰ পৰিস্থিতিতন্ত্ৰ আছে, যেনে ঘাঁহনি, পুখুৰী, শস্যপথাৰ, অৰণ্য আদি। এই দফাৰ তলতে আছে এটা পুখুৰীৰ সৈতে এখন প্ৰাকৃতিক দৃশ্যৰ ছবি। ছবিখনত থকা পুখুৰীটোত এজন মানুহে বৰশীৰে মাছ মাৰি আছে। পুখুৰীত থকা কিছুমান ঘাঁহ বন আৰু ফুলি থকা মেটেকা গছ উপঙি আছে। পুখুৰীটোৰ পানীত বহুকেইটা মাছ সাঁতুৰি থকা দেখা গৈছে। মানুহজনৰ কাষতে এটা শিলত দেখা পোৱা গৈছে এটা কাছ। পুখুৰীটোৰ কাষতে এটা সৰু খেৰৰ চালিৰ ঘৰ আছে। ঘৰটোত কেইটামান গৰু বান্ধি থোৱা হৈছে। ঘৰটোৰ ফালে ওলমি আছে এজোপা গছৰ ফুলি থকা এটা ডাল। ছবিখনত আকাশেৰে কেইটামান বগলী উৰি গৈ থকা আৰু এটা মাছুৰুকা চৰায়ে তলমূৰ কৰি উৰি গৈ থকাও দেখা পোৱা গৈছে। পুখুৰীটোৰ সিটো পাৰে দূৰৈত বিভিন্ন গছ গছনি দেখা গৈছে। পুখুৰী হ'ল পৰিস্থিতিতন্ত্ৰৰ এটা উত্তম উদাহৰণ। পুখুৰীত থকা জলজ জীৱ যেনে শেলাই, পুনি, ভেট, পানীত গজা ঘাঁহ আদিয়ে সূৰ্যৰ পোহৰত খাদ্য উৎপাদন কৰে। সেইকাৰণে এইবোৰ হৈছে উৎপাদক। এই জীৱবোৰক পুখুৰীত থকা কোনবোৰ প্ৰাণীয়ে খায় ভাবি চোৱাচোন। বিভিন্ন ধৰণৰ কীট পতংগ, সৰু মাছ, শামুক আদিয়ে এইবোৰক আহাৰ হিচাপে গ্ৰহণ কৰে। সেইবাবে সেইবোৰ হৈছে প্ৰাথমিক উপভোক্তা। এতিয়া চোৱাচোন বাৰু, প্ৰাথমিক উপভোক্তাক কোনবোৰ জীৱই খায়। পৃষ্ঠা 11। পুখুৰীত থকা ডাঙৰ মাছ, ভেকুলী, কেঁকুৰা আদিয়ে খায়, সেইবাবে সিহঁত হ'ল গৌণ বা দ্বিতীয় শ্ৰেণীৰ উপভোক্তা। এই দ্বিতীয় পৰ্যায়ৰ উপভোক্তাক কোন জীৱই খায়? ভেকুলী, কেঁকুৰা, মাছ আদিক সাপ, বগলী, মাছৰোকা চৰাই আদিয়ে খায়। এইবোৰেই হ'ল তৃতীয় শ্ৰেণীৰ উপভোক্তা। তৃতীয় শ্ৰেণীৰ উপভোক্তাবোৰ এই পৰিস্থিতিতন্ত্ৰৰ সকলো উপভোক্তাতকৈ উচ্চ পৰ্যায়ৰ। পৰিস্থিতিতন্ত্ৰত প্ৰাণীবোৰে ইটোৱে সিটোৰ ওপৰত কিহৰ বাবে নিৰ্ভৰ কৰে জানানে? নিশ্চয় খাদ্যৰ বাবে। এই দফাৰ সোঁফালে এটা জলাশয়ৰ ছবি দিয়া আছে। জলাশয়ত মাছ আৰু ফুলি থকা মেটেকা কিছুমান উপঙি আছে। ছবিখনত বগলী এটাই পানীত মাছ বিচাৰি থকা দেখা গৈছে। দুটা মাছুৰুকা উৰি গৈ আছে।
আৰু তাৰে এটাই মুখত মাছ লৈ উৰি গৈ থকা দেখা পোৱা গৈছে। জলাশয়ৰ সিপাৰে বহু দূৰৈত গছ গছনি দেখা গৈছে। চিন্তা কৰি কোৱা, পুখুৰীত হেলাই ঘাঁহ আদি নাথাকিলে কি হ'লহেঁতেন? এতিয়া আমি বুজি পালোঁ যে খাদ্য শৃংখলত থকা বিভিন্ন ধৰণৰ জৈৱিক উপাদানবোৰ হ'ল উৎপাদক আৰু প্ৰাথমিক, দ্বিতীয়, তৃতীয় শ্ৰেণীৰ উপভোক্তা। পৰিস্থিতিতন্ত্ৰত এই আটাইকেইটা উপাদান পৰস্পৰে পৰস্পৰৰ ওপৰত নিৰ্ভৰশীল। পৰিৱেশত যিকোনো এটা উপাদান কমিলে বা বাঢ়ি গ'লে আনবোৰ উপাদানৰ ওপৰত তাৰ প্ৰভাৱ পৰে। উদাহৰণস্বৰূপে, পৰিৱেশত তৃণভোজী প্ৰাণী কমি গ'লে মাংসভোজী প্ৰাণীৰ খাদ্য নোহোৱা হ'ব, তেতিয়া পৰিৱেশৰ ভাৰসাম্য নষ্ট হ'ব। এই দফাৰ তলতেই খাদ্য শৃংখলৰ এখন ছবি দিয়া হৈছে। ছবিখনত এজোপা ডাঙৰ গছ, সূৰ্য, এটা হৰিণ, এটা বাঘ আৰু বিয়োজক কিছুমান দেখা গৈছে। ছবিখনত কাঁড় চিনেৰে সূৰ্যৰ পৰা অহা পোহৰ গছৰ সেউজীয়া পাতত পৰা দেখা গৈছে। গছজোপাৰ পৰা কাঁড় চিনেৰে সংযুক্ত কৰিছে প্ৰাথমিক উপভোক্তা হৰিণ, আৰু প্ৰাথমিক উপভোক্তা হৰিণক সংযুক্ত কৰিছে দ্বিতীয় শ্ৰেণীৰ উপভোক্তা বাঘক। একেদৰে পুনৰ দ্বিতীয় শ্ৰেণীৰ উপভোক্তা বাঘক সংযুক্ত কৰিছে বিয়োজকৰ লগত। শেষত বিয়োজকক পুনৰ উৎপাদক গছজোপাৰ লগত সংযুক্ত কৰা হৈছে। সৌৰ শক্তি উদ্ভিদৰ উৎপাদক জৰিয়তে প্ৰথম, দ্বিতীয় আৰু তৃতীয় শ্ৰেণীৰ উপভোক্তাৰ শৰীৰলৈ আহাৰৰ যোগেদি প্ৰবাহিত হয়। পৃষ্ঠা ১২। উদ্ভিদ বা প্ৰাণীৰ মৃত্যু হ'লে কিছুদিন পিছত মৃতদেহটো গেলি পচি যায়, কাৰণ মাটিত থকা কিছুমান বেক্টেৰিয়া আৰু ভেঁকুৰে উদ্ভিদ আৰু প্ৰাণীৰ দেহৰ অংশসমূহৰ বিয়োজন ঘটায়, অৰ্থাৎ ক্ষুদ্ৰ ক্ষুদ্ৰ অংশলৈ পৰিণত কৰি গেলি পচি যোৱাত সহায় কৰে। এই গেলি পচি যোৱা অংশসমূহক কিছুমান অণুজীৱই আহাৰ হিচাপে গ্ৰহণ কৰে। বাকী থাকি যোৱা অৱশিষ্টখিনি মাটিত জৈৱিক সাৰ হিচাপে মিহলি হৈ থাকে। মাটিত মিহলি হৈ থকা জৈৱিক সাৰ শিপাই গ্ৰহণ কৰি উদ্ভিদৰ বৃদ্ধিত সহায় কৰে। জৈৱিক উপাদানৰ বিয়োজন ঘটাৰ বাবে বেক্টেৰিয়া আৰু ভেঁকুৰক বিয়োজক বুলি কোৱা হয়। এই দফাৰ সোঁফালে ক্ষুদ্ৰ ক্ষুদ্ৰ বেক্টেৰিয়াৰ ছবি এখন দিয়া আছে। এইদৰে এটা পৰিৱেশত জৈৱ আৰু অজৈৱ উপাদানসমূহৰ পাৰস্পৰিক সম্বন্ধৰ ফলস্বৰূপে পৰিস্থিতিতন্ত্ৰ গঠন হয়। এই দফাটোৰ তলতেই এখন বনাঞ্চলৰ ছবি দেখা পোৱা গৈছে। বহু গছ গছনি আৰু ঘাঁহ বনেৰে আৱৰা এই বনাঞ্চলত হৰিণা কেইটামান চৰি আছে। এডাল গছৰ তলত এটা বাঘ দেখা পোৱা গৈছে। কেইটামান হৰিণা দৌৰি পলাইছে। পুখুৰীৰ দৰে ঘাঁহনিটো জৈৱিক আৰু অজৈৱিক উপাদানবোৰে পাৰস্পৰিক সম্বন্ধ ৰক্ষা কৰে আৰু খাদ্য শৃংখলৰ সৃষ্টি কৰে। সেইবাবে ঘাঁহনি হ'ল আন এক ধৰণৰ পৰিস্থিতিতন্ত্ৰ। ওপৰৰ ঘাঁহনিৰ ছবিখন পৰ্যবেক্ষণ কৰি উপযুক্ত স্থানত প্ৰাণীবোৰৰ নাম লিখা। উৎপাদক
প্ৰথম শ্ৰেণীৰ উপভোক্তা, দ্বিতীয় শ্ৰেণীৰ উপভোক্তা। ক্ষেত্ৰ অধ্যয়ন, শস্যৰ পথাৰ বা বাগিচা এখন পৰ্যবেক্ষণ কৰি তাত দেখা জীৱবোৰৰ এখন তালিকা প্ৰস্তুত কৰা আৰু তিনিটা খাদ্য শৃংখল বহীত লিখা। পৃষ্ঠা তেৰ, শস্যপথাৰত সৃষ্টি হোৱা খাদ্যজাল। এই বাক্যশাৰীৰ তলত এখন ছবি দিয়া আছে। ছবিখনত উৎপাদক সেউজীয়া ঘাঁহ, প্ৰাথমিক শ্ৰেণীৰ উপভোক্তা শহাপহু, নিগনি, ফৰিং, পাৰ চৰাই, আৰু দ্বিতীয় শ্ৰেণীৰ উপভোক্তা সাপ, চিলনি আদিৰ মাজত শস্য পথাৰত সৃষ্টি হোৱা খাদ্যজাল এখন দেখুওৱা হৈছে। ছবিখনত প্ৰথমে উৎপাদক সেউজীয়া ঘাঁহজোপাৰ লগত শহাপহু, নিগনি, ফৰিং আৰু পাৰ চৰাইক কাঁড় চিনেৰে সংযোগ কৰি দেখুওৱা হৈছে। দ্বিতীয়তে শহাপহুক চিলনিৰ লগত, নিগনিক চিলনি আৰু সাপৰ লগত, ফৰিঙক ভেকুলীৰ লগত আৰু পাৰ চৰাইক চিলনিৰ লগত সংযোগ কৰি দেখুওৱা হৈছে। তৃতীয়তে ভেকুলীক সাপৰ লগত আৰু সাপক চিলনিৰ লগত কাঁড় চিনেৰে সংযোগ কৰি তেওঁলোকৰ মাজৰ খাদ্যজালখন দেখুওৱা হৈছে। ওপৰৰ ছবিখন চাই শস্যপথাৰ পৰিস্থিতিতন্ত্ৰত সৃষ্টি হোৱা কেইটামান খাদ্য শৃংখল তৈয়াৰ কৰোঁ আহা। এই দফাটোৰ তলত শস্যপথাৰৰ পৰিস্থিতিতন্ত্ৰত উদ্ভৱ হোৱা খাদ্য শৃংখল কাঁড় চিনেৰে দেখুওৱা হৈছে। ছবিখনত এখন শস্যপথাৰত থকা বিভিন্ন জীৱ যেনে চৰাই, কীট পতংগ, শহাপহু, নিগনি, ভেকুলী ইত্যাদি পৰস্পৰে পৰস্পৰৰ মাজত খাদ্যৰ বাবে হোৱা পাৰস্পৰিক নিৰ্ভৰশীলতা সম্পৰ্কটো ছবি এখন দিয়া আছে। প্ৰথম অংশত ঘাঁহ উৎপাদক অৰ্থাৎ ঘাঁহৰ ওপৰত শহাপহু, নিগনি, ফৰিং, পাৰ চৰাই ইত্যাদিসমূহ নিৰ্ভৰশীল। কাঁড় চিনেৰে ঘাঁহৰ ছবিৰ লগত এইবোৰ সংযোগ কৰি দেখুওৱা হৈছে। ঠিক একেদৰে ফৰিং ভেকুলীৰ খাদ্য, ভেকুলী সাপ আৰু চিলনিৰ খাদ্য, আনহাতে ফৰিং আৰু পাৰ চৰাই চিলনিৰ প্ৰত্যক্ষ খাদ্য। খাদ্যৰ বাবে প্ৰাথমিক, দ্বিতীয় আৰু তৃতীয় শ্ৰেণীৰ উপভোক্তাৰ পৰস্পৰৰ মাজত থকা এই প্ৰত্যক্ষ আৰু পৰোক্ষ নিৰ্ভৰশীলতাক কাঁড় চিনেৰে সংযোগ কৰি এখন খাদ্য শৃংখলৰ ছবি দেখুৱাবলৈ চেষ্টা কৰা হৈছে। পৃষ্ঠা চৈধ্য, খাদ্য শৃংখলকেইটা চাই এইটোৱেই বুজা গ'ল যে একেবিধ খাদ্যকে বেলেগ বেলেগ প্ৰাণীয়ে খায়। উদাহৰণস্বৰূপে উদ্ভিদক শহাপহু, নিগনি, ফৰিং আৰু শস্য খোৱা চৰাই খায়। ঠিক তেনেদৰে নিগনিক সাপ আৰু হেন চৰাই খায়। আকৌ হেন চৰায়ে শহাপহু, নিগনি, সাপ, ফৰিং আৰু শস্য খোৱা চৰাইক খায়। গতিকে দেখা গ'ল যে একেটা প্ৰাণীয়ে এটাতকৈ অধিক খাদ্য শৃংখলত ভাগ লয়। এইদৰে এটা পৰিস্থিতিতন্ত্ৰত বহুকেইটা খাদ্য শৃংখল লগ লাগি এখন জালিকাৰ সৃষ্টি কৰে, অৰ্থাৎ বহুকেইটা খাদ্য শৃংখলৰ সমষ্টিয়েই হৈছে খাদ্যজাল। ছবিত দেখুওৱা উদাহৰণৰ উপৰিও আমাৰ পৰিস্থিতিতন্ত্ৰত আন বহু ধৰণৰ খাদ্য শৃংখল থাকে। ঘাঁহনি, অৰণ্য, শস্যপথাৰ, পুখুৰী আদি পৰিস্থিতিতন্ত্ৰৰ সকলো জীৱই খাদ্য শৃংখলত এক নিৰ্দিষ্ট স্থান গ্ৰহণ কৰে। এটা জীৱই এটাতকৈ বেছি খাদ্য শৃংখলত ভাগ লোৱাৰ ফলত খাদ্যজালৰ সৃষ্টি হয়। জীৱবোৰে খাদ্যজালত
উৎপাদক নাইবা উপভোক্তা হিচাপে অংশগ্ৰহণ কৰে। খাদ্য জালে পৰিৱেশৰ ভাৰসাম্য ৰক্ষা কৰাত সহায় কৰে। শ্ৰেণী বিভাজন কৰা, তলত দিয়া প্ৰাণীবোৰক প্ৰথম শ্ৰেণী, দ্বিতীয় শ্ৰেণী আৰু তৃতীয় শ্ৰেণীৰ উপভোক্তা হিচাপে চিনাক্ত কৰি বহীত লিখা। এই দফাৰ তলত এখন বিভিন্ন জীৱ জন্তু চৰাই সমৃদ্ধ ছবি দিয়া আছে। ছবিখনত এটা দঁতাল হাতী, এটা এশিঙীয়া গঁড়, এটা সিংহ, এটা গৰু, এটা ছাগলী, এটা হৰিণ, এটা শিয়াল, এটা মেকুৰী, এটা নিগনি, এটা ভেকুলী, এটা জেঠী, এটা ফৰিং আৰু এজনী চিলনীৰ ছবি আছে।